নমস্কাৰ, মই জয়প্ৰকাশ শৰ্মাই নৱগ্ৰহ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2019 চনৰ জুন মাহৰ 2 তাৰিখ, অসমীয়া 1941ৰ জেঠ মাহৰ 18 তাৰিখ, ৰবিবাৰ, কৃষ্ণপক্ষ চতুৰ্দশী তিথি। আবেলি প্ৰায় 4 বজাৰ পাছত অমাৱস্যা হ'ব। কৃতিকা নক্ষত্ৰ ৰাতি 12:33 যোৱাত ৰোহিণী নক্ষত্ৰ হ'ব, অতিগন্ধ যোগ আৰু শকুনিকৰণ। দুপৰীয়া 11:36 পাছত শুকৰ মাযোগ হ'ব। আজি জন্ম হ'লে জাতক জাতিকাৰ মেষ ৰাশি, ক্ষত্ৰিয় বৰ্ণ, দেৱাৰীগণ, মেষৰ অস্থি আৰু মহেন্দ্ৰ যোগ হ'ব। পুৱা 6:13 যোৱাত বৃষ ৰাশি, শূদ্ৰ বৰ্ণ আৰু ৰাতি 12:34 পাছত বৃষ ৰাশি, মানৱগণ আৰু সাপৰ অস্থি হ'ব। আজি যদি আদ্যাৰিটো হয় তেতিয়া পতিহীনা যোগ হ'ব। যাত্ৰাত আজি পশ্চিম দিশৰ বাহিৰে আন দিশত আবেলি 4 বজাৰ পাছত শুভফল পাব। শুভকৰ্মত বিশেষ নাই। খাদ্যত আজি মাটিমাহ আৰু মাছ মাংস নিষিদ্ধ। ৰাশিফলসমূহ আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাওঁ যে ইয়াত বিবৃতকৈ ৰাশিফলসমূহ হ'ল সম্পূৰ্ণ সাৰ্বজনীন। এই বিষয়ে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত বিতং বিৱৰণ দিয়া হৈছে। ৰাশি অনুসৰি উল্লেখিত শুভফলসমূহ উপভোগ কৰি সুখী হওক আৰু অশুভ ফলসমূহৰ প্ৰতি সতৰ্কতা অৱলম্বন কৰি আপোনাৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু আনন্দময় কৰি গঢ়ি তোলক। আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা ন'টিফিকেশ্যন বেলটো টিপক, যাতে আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ প্ৰথমতে আৰু সহজতে উপলব্ধ হয়। আৰু ভিডিঅ'টো লাইক কৰি ৰাশিফলসমূহ আৰু উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক। এতিয়া আহক আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহ। প্ৰথমতে মেষ ৰাশি। আজি আপোনাৰ স্বাস্থ্যত বিভিন্ন ৰোগ তথা বিভিন্ন আঘাতৰ আশংকা দেখা যায়। শাৰীৰিক কষ্টৰ প্ৰতি অধিক সাৱধানতা লোৱাৰ প্ৰয়োজন। শুভকৰ্মত অংশগ্ৰহণ, অৰ্থ সম্পদ আদি প্ৰাপ্তিৰ যোগ আছে। কোনো পৰিৱেশত কিবা কাৰণত মানসিক আঘাতপ্ৰাপ্তি আৰু অধিক ধন ক্ষয়ৰ যোগ। বিদ্যাৰ্থীৰ স্বাস্থ্যভাৱ দুৰ্বল, মানসিক সন্তুষ্টি সামান্য নিম্নগামী হ'লেও স্থান মান আদি অৱনমিত নহয়, কিবা প্ৰাপ্তিৰ যোগ আছে। প্ৰেমত সঞ্চিত অৰ্থব্যয়ৰ পৰা সাৱধানতা লওক। বিভিন্ন পৰিৱেশত অৰ্থৰ নাটনি অনুভৱৰ যোগো বিদ্যমান, সামান্য চিন্তা থাকিব। পাৰিবাৰিক পৰিৱেশ উন্নত বুলিব নোৱাৰি, অৰ্থ আৰু কৰ্মৰ বাবে চিন্তা বৃদ্ধি, কৰ্ম পৰিৱৰ্তনত দুখ, বিভিন্ন দিশত ধন ক্ষয় বৃদ্ধি। শুভ ৰং সেউজীয়া, শুভ সংখ্যা 9 আৰু 2 সংখ্যা অশুভ। বৃষ ৰাশি। শাৰীৰিক ক্ৰমোন্নতি বৃদ্ধি, অৰ্থ দ্ৰব্য লাভত আশা পূৰণৰ যোগ, কোনো সংবাদ লাভত দুখ আৰু মানসিক ক্লেশ, অকস্মাত কোনো পৰিৱেশত সৌভাগ্য লাভত সুখী হ'ব পাৰিব। ভ্ৰমণত কষ্ট বৃদ্ধি আৰু নানা কাৰণত ধন ক্ষয় অব্যাহত থাকিব। বিদ্যাৰ্থীৰ উন্নতিৰ ধাৰাবাহিকতা অব্যাহত থাকিব, জ্ঞান বৃদ্ধি, দ্ৰব্য লাভ, সন্মান বৃদ্ধি, কিন্তু অস্ত্ৰ জুই আদিৰ পৰা সাৱধানতা লওক। প্ৰেমত উন্নতি অব্যাহত থাকিব, প্ৰিয় ব্যক্তিৰ সংগ আৰু শুভ সংবাদত আনন্দ বৃদ্ধি, উত্তম বস্ত্ৰ লাভ, ভোগ সুখ। পাৰিবাৰিক পৰিৱেশ উন্নত থাকিব, কিন্তু কোনো সম্পত্তি ক্ৰয়ৰ ক্ষেত্ৰত অধিক ধন ক্ষয়ৰ যোগ, পৰিৱেশত জুই আৰু কোনো মূল্যৱান দ্ৰব্যহানিৰ পৰাও সতৰ্ক হওক। শুভ ৰং নীলা, শুভ সংখ্যা 3 আৰু 1 সংখ্যা অশুভ। মিথুন ৰাশি। আজি আপোনাৰ স্বাস্থ্যত ক্ৰমোন্নতি থাকিব, কিন্তু কোনো পৰিৱেশত প্ৰতিশ্ৰুতি ভংগৰ দুখো থাকিব। অৰ্থপ্ৰাপ্তিত আনন্দ, শুভকৰ্মত পুণ্য সঞ্চয়, কোনো উদ্দেশ্যমূলক কৰ্মত প্ৰিয় ব্যক্তিৰ সহযোগিতাত সুখী হ'ব পাৰিব, কিন্তু বিভিন্ন দিশত চোৰ আৰু শত্ৰুৰ অশান্তি অব্যাহত থাকিব। বিদ্যাৰ্থীৰ পৰিৱেশত দুশ্চিন্তা বৃদ্ধি, নানা কাৰণত আত্মীয়ৰ পীড়া বৃদ্ধি, মূল্যৱান দ্ৰব্যহানি তথা অবাবত ধন ক্ষয়ৰ যোগ। প্ৰেমত গতানুগতিকতা অব্যাহত থাকিব, বন্ধুৰ সংগপ্ৰাপ্তিৰ যোগ আছে যদিও মানসিক সন্তুষ্টি নিম্নমানৰ, আশাপ্ৰাপ্তিত আনন্দ থাকিব। পাৰিবাৰিক পৰিৱেশ সামান্য নিম্নমানৰ, দাম্পত্য বিবাদ, নানা ভ্ৰম, বিৰোধিতা আৰু বিভিন্ন ক্ষেত্ৰত অৰ্থনষ্টৰ যোগ, কৰ্মহানি আৰু ব্যৱসায় গতানুগতিক। শুভ ৰং নীলা, শুভ সংখ্যা 6 আৰু 1 সংখ্যা অশুভ। কৰ্কট ৰাশি। আজি আপোনাৰ শৰীৰত সামান্য উদৰ ৰোগৰ প্ৰভাৱ দেখা পোৱা যায়। ধৰ্মীয় কৰ্মত ব্যস্ততা, কৰ্ম পৰিৱৰ্তন, সামাজিক ক্ষেত্ৰত সৌভাগ্য আৰু সন্মান বৃদ্ধি, কিন্তু অকস্মাত কোনো সংবাদ লাভত দুখ আৰু মানসিক কষ্ট, নানা কাৰণত অধিক অৰ্থব্যয়ৰ যোগ। বিদ্যাৰ্থীৰ বিশেষ উন্নতি দেখা নাযায়, নানা কাৰণত দুখ আৰু চিন্তা বৃদ্ধি, আত্মীয়ৰ পীড়া আৰু বিৰোধিতা, মান আৰু স্থান অৱনমিত নহয়। প্ৰেমত ধাৰাবাহিকতা অটুট থাকিব, যদিও উল্লেখযোগ্য পৰিৱৰ্তন দেখা নাযায়। নতুন প্ৰণয়ত আনন্দ থাকিব, আশা প্ৰাপ্তি। পাৰিবাৰিক গতানুগতিক, গৃহ উন্নতি আৰু সন্তানৰ পৰা সুখ লাভ, কিন্তু কোনো ব্যক্তিৰ লগত হ'ব পৰা বিবাদৰ পৰা সতৰ্ক হওক।
মধ্যম দিন, শুভ ৰং বগা, শুভ সংখ্যা 8 আৰু 9 সংখ্যা অশুভ। সিংহ ৰাশি, আজি আপুনি কোনো দ্ৰব্য বা যান বাহন আদি সম্পত্তি ক্ৰয় কৰি বাঞ্ছা পূৰণ কৰাৰ যোগ দেখা যায়। পুণ্যকৰ্ম, কোনো বিশেষ কৰ্মত সুনাম বৃদ্ধি, কিন্তু যিকোনো পৰিৱেশত যিকোনো আঘাতপ্ৰাপ্তিৰ পৰা সাৱধানতা লওক। কৰ্ম পৰিৱৰ্তনত আনন্দ, কাৰ্য সিদ্ধি আৰু নতুন কৰ্মৰ সংবাদ লাভ। বিদ্যাৰ্থীৰ ধাৰাবাহিকতা অব্যাহত থাকিব। অৰ্থ আৰু কোনো দ্ৰব্যপ্ৰাপ্তিত সৌভাগ্য বৃদ্ধি, উচ্চ ব্যক্তিৰ সান্নিধ্যতা আৰু সন্মানপ্ৰাপ্তিত আনন্দ থাকিব। প্ৰেমত সংবাদ লাভত আনন্দিত হ'ব পাৰিব। বন্ধুৰ সহায় প্ৰাপ্তিৰ যোগো আছে, কিন্তু বাঞ্ছিত দিনটোৰ বাবে অপেক্ষা কৰিব লাগিব। পাৰিবাৰিকত বিভিন্ন দিশত ক্ৰমোন্নতি থাকিব। সন্তানৰ পৰাও সুখ লাভ। কোনো বিশেষ কৰ্মৰ বাবে উদ্বিগ্নতা, বিভিন্ন কাৰণত ব্যাধিক্য যোগ। শুভ ৰং ৰঙা, শুভ সংখ্যা 5 আৰু 3 সংখ্যা অশুভ। কন্যা ৰাশি, আজি আপোনাৰ শাৰীৰিক ক্ৰমোন্নতি থাকিব যদিও বিভিন্ন পৰিৱেশত ব্যস্ততাৰ বাবে শাৰীৰিক কষ্ট অনুভৱ হ'ব পাৰে। কোনো ব্যক্তিক প্ৰতিশ্ৰুতি দি বিপদত পৰাৰ পৰা সাৱধানতা লওক। ধৰ্ম সংকটৰ ভয়, বুদ্ধিহানি আৰু বিভিন্ন দিশত অৰ্থহানি বৃদ্ধি। বিদ্যাৰ্থীৰ বিশেষ উন্নতি পৰিলক্ষিত নহয়। কোনো কৰ্মত ভৱিষ্যত শুভফলৰ আশা লাভ কৰিব পাৰিব। বিদ্যাত সামান্য ক্ৰমোন্নতি থাকিব। প্ৰেমত স্থবিৰতা বিৰাজমান, কিন্তু কোনো ক্ষেত্ৰত আশাৰ ৰেঙনি দেখা পাব। বাঞ্ছিত দিনটোৰ বাবে অপেক্ষা কৰিব লাগিব। পাৰিবাৰিকত সুখ থাকিব, কিন্তু অকস্মাত কোনো দুৰ্ঘটনা বা চোৰ আদিৰ দ্বাৰা মূল্যৱান দ্ৰব্যহানিৰ পৰাও সতৰ্ক হোৱা উচিত। প্ৰিয় ব্যক্তিৰ আগমনত আনন্দ থাকিব। শুভ ৰং নীলা, শুভ সংখ্যা 6 আৰু 2 সংখ্যা অশুভ। তুলা ৰাশি, স্বাস্থ্যত যিকোনো আঘাতৰ সমস্যা দেখা যায়, স্বাস্থ্যৰ বাবে অধিক অৰ্থহানিৰ পৰাও সতৰ্কতা লওক। প্ৰতিশ্ৰুতি ভংগত কোনো ব্যক্তিৰ লগত মনোমালিন্যৰ আশংকা ঘনীভূত হ'ব পাৰে। পুণ্যকৰ্মত ব্যস্ততা আৰু অৰ্থ ব্যয়, যদিও পুণ্য আৰু সৌভাগ্য লাভৰ যোগো দেখা যায়। বিদ্যাৰ্থীৰ ক্ৰমোন্নতি থাকিব সন্মান লাভ আৰু সৎবন্ধু বৃদ্ধিৰ যোগ। অনাকাংক্ষিত আনন্দ প্ৰাপ্তিৰ যোগো বিদ্যমান। কোনো বন্ধুৰ লগত মতানৈক্যৰ যোগো দেখা যায়। প্ৰেমৰ পৰিৱেশ সামান্য নিম্নগতি সম্পন্ন। প্ৰিয় বন্ধুৰ সাক্ষাৎ লাভ হ'লেও আশা ভংগৰ যোগ। বিভেদ আৰু অভাৱত বিবাদৰ যোগো দেখা যায়। পাৰিবাৰিকত পৰিৱেশ উন্নত বুলিব নোৱাৰি। পুণ্যকৰ্মত অৰ্থ ব্যয়ৰ যোগ আছে। কোনো সংবাদত অকস্মাত মানসিক আঘাতপ্ৰাপ্তিৰ যোগো বিদ্যমান। শুভ ৰং সেউজীয়া, শুভ সংখ্যা 3 আৰু 5 সংখ্যা অশুভ। বৃশ্চিক ৰাশি, আজি আপুনি বিভিন্ন আঘাতৰ পৰা অধিক সতৰ্ক হোৱা আৱশ্যক আছে। ধৰ্মীয় কৰ্মত যোগদান আৰু অৰ্থ ব্যয় কৰিও সুখী হ'ব পাৰিব। কৰ্ম পৰিৱৰ্তন, বাঞ্ছিত সম্পদ ক্ৰয়, কিন্তু কোনো সংবাদ লাভত চিন্তা আৰু ভয় বৃদ্ধিৰ যোগো বিদ্যমান। বিদ্যাৰ্থীৰ ক্ৰমোন্নতি অব্যাহত থাকিব, যদিও বিভিন্ন দিশত সন্তুষ্টি সামান্য কম থাকিব। বিত্তনাশ, বুদ্ধিহানি আৰু ভ্ৰমণ কষ্ট। প্ৰেমত বাঞ্ছিত সফলতা প্ৰাপ্তিৰ যোগ আছে। বহুদিনীয়া মনোবাঞ্ছা পূৰণৰ যোগ দেখা যায়। নতুন প্ৰণয় লাভৰ যোগো দেখা পোৱা যায়। পাৰিবাৰিকত সুখ আনন্দ বৃদ্ধি, বস্ত্ৰ অলংকাৰ লাভ, সন্তানৰ সৌভাগ্যত গৰ্ব অনুভৱ, কিন্তু চোৰ আদিৰ পৰা সাৱধানতা লওক। শুভ ৰং ৰঙা, শুভ সংখ্যা 5 আৰু 6 সংখ্যা অশুভ। ধনুৰাশি, আজি আপোনাৰ কোনো সম্পদ ক্ৰয়ত বহুদিনীয়া আশা পূৰণৰ যোগ আছে। সৌভাগ্য প্ৰাপ্তিত আনন্দিত হ'ব পাৰিব। বিভিন্ন উৎসৰ পৰা অৰ্থপ্ৰাপ্তি, পুণ্যকৰ্মত অংশগ্ৰহণ আৰু অৰ্থ ব্যয়, কিন্তু কোনো ক্ষেত্ৰত আত্মীয়ৰ বিৰোধিতাত মানসিক অশান্তিৰ যোগো দেখা যায়। বিদ্যাৰ্থীৰ বিভিন্ন দিশত ক্ৰমোন্নতি থাকিলেও কোনো কাৰণত দুখ আৰু হতাশাৰ যোগো বিদ্যমান। অসৎবন্ধুৰ সংগত ধনৰ অপব্যয়। প্ৰেমত গতানুগতিকতা অব্যাহত থাকিব। যোগাযোগত আশা থাকিব, কিন্তু মনে বিচৰা দিনটোৰ বাবে অপেক্ষা কৰিব লাগিব। পাৰিবাৰিকত উন্নতি বৃদ্ধি, কোনো দ্ৰব্য লাভত অধিক অৰ্থহানি হ'লেও সুখী হ'ব পাৰিব। ধৰ্মীয় কৰ্মত ব্যস্ততা। শুভ ৰং হালধীয়া, শুভ সংখ্যা 2 আৰু 7 সংখ্যা অশুভ। মকৰ ৰাশি, আজি আপোনাৰ স্বাস্থ্যত অস্ত্ৰ, জীৱ জন্তু আদি যিকোনো আঘাতৰ আশংকা দেখা যায়। কোনো ব্যক্তিক প্ৰতিশ্ৰুতি দি অসুবিধাত পৰাৰ পৰা সাৱধানতা লওক। কোনো বিশেষ কৰ্মত সফলতা পাব। অৰ্থ দ্ৰব্য লাভত বাঞ্ছা পূৰণ, ভ্ৰমণ আৰু দৈহিক কষ্ট। বিদ্যাৰ্থীৰ বিশেষ পৰিৱৰ্তন দেখা নাযায়। বিভিন্ন দিশত অকৃতকাৰ্যতাৰ দুখ, কোনো সংবাদতো দুখ বৃদ্ধি, বাঞ্ছিত অৰ্থ লাভ। প্ৰেমত উন্নতি নিম্নগামী, কিন্তু প্ৰিয় ব্যক্তিৰ সংগ লাভ। প্ৰণয় ভংগৰ চিন্তাও বৃদ্ধিৰ যোগ। নানা কাৰণত সঞ্চিত অৰ্থ ব্যয়ৰ যোগো বিদ্যমান। মিশ্ৰ দিন। পাৰিবাৰিকত সুখ আনন্দ অব্যাহত থাকিব, হ'লেও বিভিন্ন দিশত ধন ক্ষয়ৰ ৰাস্তাহে মুকলি কৰিব। সন্তানৰ পৰা সুখ লাভ। শুভ ৰং বগা, শুভ সংখ্যা 6 আৰু 2 সংখ্যা অশুভ।
কুম্ভ ৰাশি, আজি আপোনাৰ স্বাস্থ্য ভাল থাকিব যদিও মনত কিবা কাৰণত সামান্য উদ্বিগ্নতাও থাকিব। ধৰ্মীয় কৰ্মত ব্যস্ততাৰ যুগ, অৰ্থহানি হ'লেও নানা প্ৰাপ্তিত সুখো থাকিব। কোনো পৰিৱেশত সাধু ব্যক্তিৰ সংগ প্ৰাপ্তিত আনন্দ লাভ কৰিব পাৰিব, কিন্তু কোনো সংবাদত চিন্তা আৰু ভয় বৃদ্ধিৰ যোগো দেখা যায়। বিদ্যাৰ্থীৰ চকু আৰু সামান্য উদৰ ৰোগৰ আশংকাৰ যোগ দেখা যায়। বিশ্বাসহীনতা আত্মীয়ৰ পীড়াত সুখহানিৰ যোগ। প্ৰেমত ক্ৰমোন্নতি দেখা পোৱা যায়, প্ৰিয় ব্যক্তিৰ সংগ লাভ, কিন্তু সকলো শুভযোগ পহেলিকাহে হোৱাৰ সম্ভাৱনা। পাৰিবাৰিকত সুখ আনন্দ অব্যাহত থকা দেখা যায়। বিভিন্ন উৎসৰ পৰা অৰ্থপ্ৰাপ্তি, শুভকৰ্মৰ আয়োজন, সুসিদ্ধান্ত গ্ৰহণৰ যোগ। শুভ ৰং হালধীয়া, শুভ সংখ্যা 8 আৰু 4 সংখ্যা অশুভ। মীন ৰাশি, আজি আপুনি অস্ত্ৰ, যান বাহন আদি যিকোনো আঘাতৰ পৰা সতৰ্কতা লোৱা আৱশ্যক। কৰ্ম পৰিৱৰ্তন, পুণ্যকৰ্মত ব্যস্ততা, বাঞ্ছিত ধন আৰু সম্পদ প্ৰাপ্তি আদি শুভ দিন, কিন্তু বিভিন্ন পৰিৱেশত ধনৰ অপব্যয় আৰু অসৎ ব্যক্তিৰ প্ৰৰোচনাত ক্ষতিৰ যোগ। বিদ্যাৰ্থীৰ গতানুগতিকতা অব্যাহত থাকিব, উল্লেখযোগ্য পৰিৱৰ্তনৰ আশা দেখা নাযায়। স্থান আৰু মান কিন্তু অক্ষত থাকিব। বন্ধুৰ সংগ লাভ, প্ৰেমত যোগাযোগত শুভফল পাব আশা লাভ, কিন্তু মনে বিচৰা দিনটোলৈ অপেক্ষা কৰিব লাগিব। অভাৱত অৰ্থহানি যোগ। পাৰিবাৰিক পৰিৱেশ গতানুগতিক, বাঞ্ছিত অৰ্থলাভৰ সম্ভাৱনা আছে, কিন্তু বাঞ্ছা পূৰণত বিলম্বৰ যোগো আছে। ধৰ্মীয় কৰ্ম আৰু অৰ্থব্যয়, সামাজিক ক্ষেত্ৰত ব্যস্ততা আৰু নতুন বন্ধু লাভ। শুভ ৰং হালধীয়া, শুভ সংখ্যা 4 আৰু 9 সংখ্যা অশুভ। শেষত এতিয়া ৰাশিসমূহত বিবৃত কৰা ৰং আৰু সংখ্যাৰ ব্যৱহাৰৰ বিষয়ে ধ্যান দিবলৈ অনুৰোধ জনালো। ৰং ব্যৱহাৰ কৰিবলৈ একেবাৰে সহজ। আপুনি ব্যৱহাৰ কৰা পোছাক তেনে ৰঙৰ ব্যৱহাৰ কৰিব পাৰে, বা তেনে ৰঙৰ সৰু বস্ত্ৰ বা ৰুমালো ব্যৱহাৰ কৰিব পাৰে, অথবা তেনে ৰঙৰ সূতাও হাতত বান্ধি ৰাখিব পাৰে। এতিয়া আহোঁ সংখ্যাৰ ব্যৱহাৰৰ বিষয়ে। কোনো কৰ্মত অগ্ৰসৰ হওঁতে তাত ব্যৱহাৰ কৰিবলগীয়া সংখ্যা, যেনে আজিৰ তাৰিখটো যোগ কৰিলে 1 সংখ্যাটো পোৱা যায়। সাধাৰণভাৱে আপোনাৰ নামৰ সংখ্যাৰ যোগফল ধৰি ল'লোঁ 8 পোৱা যায়। এতিয়া 1 আৰু 8 সংখ্যা দুটা যোগ কৰিলে 9 সংখ্যাটো পোৱা যাব। যদি সংখ্যাটো আপোনাৰ বাবে শুভ হয় তেন্তে ব্যৱহাৰযোগ্য, আৰু সেইটো কৰ্মত আজি সফলতা আহিব বুলি ধৰি ল'ব পাৰি। যদি সংখ্যাটো অশুভ হয় তেন্তে কৰ্মত সফলতা কমিব আৰু ইয়াক পৰিত্যাগ কৰা উচিত। অন্যান্য সংখ্যাবোৰে মিশ্ৰফল দান কৰিব। চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনাৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু মংগলময় হোৱাৰ কামনা কৰিলোঁ। আপুনি সুখী আৰু সমৃদ্ধিশালী হওক আৰু আপোনাৰ মনোবাঞ্ছা সিদ্ধি হওক। আজিলৈ 12টা ৰাশিৰ দিন দশাসমূহৰ বিৱৰণ ইমানতে অন্ত কৰি অহাকালিলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ।